আৰু এই টাংঘৰটো কি হৈছে তলত দিব ঘৰ আছে সব বংকা যুদ্ধ বিগত সৈন্য এইবিলাক ৰজাসকলৰ 10,000 সৈন্য থকা ঘৰ হয় নেকি সৈন্যবিলাক যুদ্ধ বিগত পলাবলৈ হৈ মাটি তলত লুকাব পৰা বংকা আছে সেই মন্দিৰটো তলত আছে এইফালে 15 ঘৰটো চাৰিফালে লুকাব পৰা বাট আছে ঠিক আছে হ'লক দে একচুৱেলি মোৰ সৰু ইউটিউব চেনেলটো আছে ডাঙৰ নহয় ইয়াৰ ভিতৰতে থাকে নেকি সৈন্যবিলাক নাহে মাজে মাজে ভিতৰ ভিতৰত পলাব পৰা ব্যৱস্থা আৰু এইবিলাক ওপৰৰ পৰা তলত ওপৰত থকা মানুহবিলাকতকৈ তললৈ আছে নামিব বন্ধ কৰি দিছে কিবা মানুহ বড়ো কৰে বুলি চব বন্ধ কৰি দিলে এই দীঘলঘৰটোৰ ৰজাসকলৰ ৰাজভৱন আৰু সেইটো হৈছে প্ৰকৃতিঘৰ মেডিকেল হস্পিটেল মেডিকেল আৰু এই হাবিখন তেতিয়া তেওঁলোকে বনৌষৰ কোনো আহি দিব মানে আৰু যুদ্ধ চুদ্ধ হৈছে আৰু ইয়াতে যুদ্ধ তুমি যাওঁ বুলি ভিতৰত যাব পাৰা নহ'লে চাইডেদি আমি যাব পাৰোঁ চাইডেদি নহয় মাথাটো লাগে কোনোফালে বৰ টোপ হয় কিন্তু যিমান ভগাংশ আছে সব ইংৰাজৰ দিনত এইবোৰ মূল্যৱান ধাতুবিলাক লৈ গৈছে লুটা ধান্দাতে আহিছে মোৰ নাম অভিনু চান্দিলৈ আহিছোঁ বামুণ গুৱাহাটীতে থাকোঁ মা নাই ফাদাৰ হেৰি চাৰ্ভিচ কৰে হয় নেকি এইটো এনেকুৱা আছে মন্দিৰ তলত আছে ঘৰটো চাৰিওফালে আছে এইবোৰ আগত মানুহবোৰ ওলাই নাগালে বন্ধ কৰি দিলে হয় নেকি এইটো ক'ত ওলাই তলৰ 3 মহলা যিবোৰ ঘৰ কৈছিলোঁ সেইবোৰ লুকাব পৰা সৈন্যবিলাক যুদ্ধ বিগত পলাবৰ পৰা আৰু আগত মানুহবোৰ ওলাই নাগালে আজি বহুত পুৰণি কৰাৰ কাৰণে ভিতৰ ৰুমত যিবোৰ গেছ সেইবোৰ মানুহ হাৰ্ট এটেক কৰে বেছি এনে উশাহ ল'ব নোৱাৰে দ্বিতীয়তে 1950 চনৰ ভূমিকম্প কিছুমান জেগাত ব্লক হৈ গ'ল তৃতীয় কথা কি 10,000 মানুহৰ যিটো ৰণৰ কৌশল আছিল তেওঁলোকে সোমাই যোৱা ৰাস্তাটো বেলেগ আছিল